নুমলীগৰ তেল শোধনাগাৰ ব্যক্তিগত খণ্ডক হস্তান্তৰ কৰা সন্দৰ্ভত অসম চৰকাৰে লাভ কৰা নাই কোনো তথ্য। বোকাখাত আৰক্ষী থানাৰ নৱনিৰ্মিত ভৱন উদ্বোধন কৰি এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সাংবাদিকে এই বিষয়ত কৰা প্ৰশ্নৰ উত্তৰত তেওঁ এয়া বাতৰি কাকততহে পোৱা বুলিও উল্লেখ কৰে। বিষয়টোৰ ক্ষেত্ৰত এতিয়ালৈকে আমি কেৱল বাতৰি কাকততে পাইছো, কোনো ধৰণৰ আমাৰ ওচৰলৈ, কাৰণ আমাৰ 12% আছে শ্বেয়াৰ, গতিকে সেই হিচাপে আমাৰ হাতলৈ কোনো ধৰণৰ এতিয়ালৈকে খা খবৰ অহা নাই। গতিকে ডেফিনেটলি আমাৰ হাতলৈ যদি তেনেধৰণৰ গোটেই বিষয়টো যেনেধৰণে বাতৰি প্ৰকাশ পাইছে সেই কথাবিলাক যদি আমাৰ হাতলৈ আহে, তেতিয়া নিশ্চিতভাৱে আমি ইপিনে অসম আৰক্ষীৰ মৈত্ৰী আঁচনিৰ অধীনত নিৰ্মাণ কৰা বোকাখাত আৰক্ষী থানাৰ নৱনিৰ্মিত গৃহ আনুষ্ঠানিকভাৱে উদ্বোধন কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। এই উদ্দেশ্যে অনুষ্ঠিত কাৰ্যসূচীত মন্ত্ৰী অতুল বৰা, বিধায়ক বিমল বৰা, আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়া উপস্থিত থাকে। বোকাখাতৰ পৰা উত্তম শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।